নমস্কাৰ জনাব বিচাৰিছো অন্য এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো গ্ৰহদশা ভাল চলা নাই বাবা ৰামদেৱৰ কিয়নো উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা এইবাৰ কঠোৰ হৈছে পুনৰ বাবা ৰামদেৱৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ ওচৰত ক্ষমা খোজাৰ পাছতো বাবা ৰামদেৱৰ বিৰুদ্ধে কঠোৰ উচ্চতম ন্যায়ালয়ে ক'লে ক্ষমা খোজিলেই নহ'ব ব্যৱস্থা গ্ৰহণ কৰা হ'ব ৰামদেৱৰ বিৰুদ্ধে আমি জনাই আছোঁ এইবাৰ এটা গুৰুত্বপূৰ্ণ খবৰ বাবা ৰামদেৱৰ বিৰুদ্ধে পুনৰ ক্ষুণ্ণ উচ্চতম ন্যায়ালয়ত ক্ষমা খুজি সাৰি যাব নোৱাৰিব বাবা ৰামদেৱ ন্যায়ালয়ক অৱমাননা কৰা ৰামদেৱক সকিয়নি সৰ্বোচ্চ ন্যায়ালয় দেশ সেৱাৰ অজুহাত নিদিবলৈ ৰামদেৱক সকিয়নি ন্যায়ালয় ন্যায়ালয়ৰ আদেশক অৱমাননা কৰাৰ সাহস কেনেকৈ পালে বাবা ৰামদেৱে ন্যায়ালয়ৰ আদেশৰ পাছতো বিভ্ৰান্তিকৰ বিজ্ঞাপন প্ৰকাশ কৰাৰ অভিযোগ ন্যায়ালয়ক অৱমাননা কৰাৰ পৰিণাম সহিব লাগিব বাবা ৰামদেৱে ৰামদেৱৰ বিৰুদ্ধে ব্যৱস্থা ল'ব সৰ্বোচ্চ ন্যায়ালয়ে ন্যায়ালয়ক অৱমাননা কৰাৰ গোচৰত সৰ্বোচ্চ ন্যায়ালয়ত উপস্থিত বাবা ৰামদেৱে ৰামদেৱে ক্ষমা প্ৰাৰ্থনা গ্ৰহণযোগ্য নহয় বুলি ঘোষণা ন্যায়াধীশৰ পতঞ্জলী সামগ্ৰী ঔষধি গুণৰ মিছা প্ৰচাৰ চলাইছিল বাবা ৰামদেৱে আধুনিক চিকিৎসা বিজ্ঞানৰ বিৰুদ্ধে বাবা ৰামদেৱে অপপ্ৰচাৰ চলোৱাৰ অভিযোগ ন্যায়ালয়ত ক্ষমা খুজি সাৰি যাব নোৱাৰিব বাবা ৰামদেৱ ন্যায়ালয়ক অৱমাননা কৰাৰ ৰামদেৱক সকিয়নি সৰ্বোচ্চ ন্যায়ালয় দেশ সেৱাৰ অজুহাত নিদিবলৈ বাবা ৰামদেৱক সকিয়নি ন্যায়ালয়ক আদেশ ন্যায়ালয়ৰ আদেশক অৱমাননা কৰাৰ সাহস কেনেকৈ পালে বাবা ৰামদেৱে প্ৰশ্ন ন্যায়ালয় ন্যায়ালয়ৰ আদেশৰ পাছতো বিভ্ৰান্তিকৰ বিজ্ঞাপন প্ৰচাৰ চলাই আছে বাবা ৰামদেৱে ৰামদেৱৰ বিৰুদ্ধে ব্যৱস্থা ল'ব সৰ্বোচ্চ ন্যায়ালয় ন্যায়ালয়ক অৱমাননা কৰাৰ গোচৰত সৰ্বোচ্চ ন্যায়ালয়ত উপস্থিত হৈছিল বাবা ৰামদেৱ ক্ষমা খুজিছিল সৰ্বোচ্চ ন্যায়ালয়ৰ ওচৰত কিন্তু ক্ষমা কৰি নিদিয়াৰ এবাৰ সৰ্বোচ্চ ন্যায়ালয়ে ব্যৱস্থা গ্ৰহণ কৰাৰ হুংকাৰ প্ৰদান কৰিছে ইতিমধ্যে বাবা ৰামদেৱৰ আৰু বাবা ৰামদেৱৰ যিগৰাকী পৰিচালক আছিল এই দুয়োগৰাকীলৈ উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা সৰ্বোচ্চ ন্যায়ালয়ৰ ফালৰ পৰা তেওঁলোকলৈ জাননী প্ৰেৰণ কৰিছিল কিয়নো বাবা ৰামদেৱে পতঞ্জলী কোম্পানীৰ যিসমূহ সামগ্ৰী আছিল এই সামগ্ৰীসমূহক বিভিন্ন সময়ত ঔষধি গুণসম্পন্ন বা এক প্ৰকাৰে ঔষধ বুলি বিভিন্ন সময়ত বিজ্ঞাপন চলাই বেপাৰ চলাই আছিল আৰু উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা কিছুদিনৰ পূৰ্বে সকিয়নি প্ৰদান কৰিছিল যাতে বাবা ৰামদেৱৰ যিসমূহ ঔষধি গুণসম্পন্ন ঔষধ বুলি কৈ যিবোৰ বিজ্ঞাপন বিভিন্ন মাধ্যমত প্ৰচাৰ চলি আছে সেই প্ৰচাৰ বন্ধ কৰিব লাগিব বাবা ৰামদেৱে কিন্তু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অৱমাননা কৰি বিজ্ঞাপনৰ প্ৰচাৰ চলাই আছিল বাবা ৰামদেৱে তাৰ পাছতে উচ্চতম ন্যায়ালয়ে কঠোৰ হৈছিল বাবা ৰামদেৱৰ বিৰুদ্ধে কিন্তু উচ্চতম ন্যায়ালয়ে মজিয়াত গৈ বাবা ৰামদেৱে ক্ষমা খুজিলে সমগ্ৰ ঘটনাৰ সম্পৰ্কত কিন্তু উচ্চতম ন্যায়ালয়ে বাবা ৰামদেৱৰ ক্ষমা ভিক্ষাৰ কোনো গুৰুত্ব নিদিলে ক'লে ৰামদেৱৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু এইগৰাকী বাবা ৰামদেৱে বিভিন্ন সময়ত নিজৰ যোগাসনৰ জৰিয়তে বিভিন্ন যিসমূহ সামগ্ৰী আছে পতঞ্জলী সামগ্ৰীৰ তেওঁ বিজ্ঞাপন কৰি দেশৰ জনতাক বিভ্ৰান্তি কৰি এই সামগ্ৰীসমূহৰ তেওঁ এটা ৰমৰমীয়া বেপাৰ চলাই আছে আৰু বাবা ৰামদেৱৰ এই বিভ্ৰান্তিকৰ প্ৰচাৰৰ পিছত সামগ্ৰী বিক্ৰীক লৈ উচ্চতম ন্যায়ালয়ৰ ওচৰত গোচৰ সন্নিৱিষ্ট হৈছিল অৰ্থাৎ উচ্চতম ন্যায়ালয়ত গোচৰ দিছিল চিকিৎসা বিজ্ঞানৰ ছাত্ৰসকলে ভাৰতৰ চিকিৎসা বিজ্ঞানৰ ছাত্ৰসকলে বাবা ৰামদেৱৰ বিৰুদ্ধে তেওঁলোকে গোচৰ দিয়াৰ পাছতে উচ্চতম ন্যায়ালয়ে কঠোৰ হৈ পৰে বাবা ৰামদেৱৰ বিৰুদ্ধে আৰু ৰামদেৱক এই সমগ্ৰ যিসমূহ পতঞ্জলী যিসমূহ সামগ্ৰী আছে এই সামগ্ৰীবোৰ বিজ্ঞাপন নচলাবৰ কাৰণে সকিয়নি প্ৰদান কৰিছিল বিশেষকৈ ঔষধি গুণসম্পন্ন বুলি মিছা প্ৰচাৰ নচলাবলৈ বাবা ৰামদেৱক সকিয়নি প্ৰদান কৰিছিল কিন্তু তালৈ কেৰেপ কৰা নাছিল বাবা ৰামদেৱে আৰু এইবাৰ উচ্চতম ন্যায়ালয়ে ওচৰত গৈ ক্ষমা খুজিছিল ৰামদেৱে কিন্তু উচ্চতম ন্যায়ালয় কঠোৰ ক'লে ৰামদেৱৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়ে শীঘ্ৰে আৰু বিশেষকৈ যদি চোৱা যায় তেন্তে ক'ভিড কালৰ সময়ত বাবা ৰামদেৱে কৰণিল নামৰ এটা প্ৰডাক্ট উলিয়াইছিল আৰু সেই প্ৰডাক্ট বা সেই সামগ্ৰীবিধক বিজ্ঞাপন চলাইছিল যে ক'ভিড কালত জনতাক এই কোভিনিল ব্যৱহাৰ কৰিলে কৰোণাৰ পৰা পৰিত্ৰাণ পাব বুলি এক প্ৰকাৰে তেওঁ বুষ্টাৰ কিট প্ৰচাৰ চলাই প্ৰায় 250 কোটিতকৈও অধিক টকা উপাৰ্জন কৰিছিল আৰু ইয়াকে লৈ উচ্চতম ন্যায়ালয়ে সেই বিষয়টোক লৈ কঠোৰ সমালোচনা কৰিছিল কিয়নো কোভিডৰ সময়ত যি সময়ত দেশৰ অৰ্থনৈতিক অৱস্থা অতিকৈ শোচনীয় আছিল যি সময়ত দেশৰ আৰ্থিক অৱস্থা একেবাৰে পুতৌজনক আছিল সেই সময়ত বাবা ৰামদেৱে কৰণিল নামৰ এক প্ৰডাক্ট উলিয়াই সেই প্ৰডাক্টৰ বিজ্ঞাপন কৰি তেওঁ কোটি কোটি টকা শ শ কোটি টকা তেওঁ উপাৰ্জন কৰিবলৈ
চেষ্টা করেছিল বা উপার্জন করেছিল যাক লৈ ক্ষুণ্ণ হয়ে পড়েছিল উচ্চতম ন্যায়ালয়ে। আর বাবা রামদেবর যেসব প্রডাক্ট আছিল এই প্রডাক্টক লৈ বিভিন্ন সময়ত মেডিকেল চিকিৎসা বিজ্ঞানের লগত জড়িত যিসকল ছাত্র ছাত্রী আছিল সেই সকলে গোচর দিছিল যে বাবা রামদেবে আধুনিক যে বৈজ্ঞানিক চিকিৎসা আছিল বৈজ্ঞানিক চিকিৎসাক বাবা রামদেবে এক প্রকারে বদনাম করার অভিযোগ উত্থাপন করে তেওঁলোকে গোচর দিছিল উচ্চতম ন্যায়ালয়ের ওসর। আর তারপরে উচ্চতম ন্যায়ালয়ে ব্যবস্থা গ্রহণ করে বাবা রামদেবর বিরুদ্ধে বিজ্ঞাপন নচলাবর কারণে নির্দেশ প্রদান করার পাছতো বিজ্ঞাপন চলাই আছিল বাবা রামদেবে। আর সর্বোচ্চ ন্যায়ালয়ের কঠোর নির্দেশের পাছত বাবা রামদেবে ক্ষমা খুঁজবলে গৈছিল কিন্তু ক্ষমাতো দূরের কথা। উচ্চতম ন্যায়ালয়ের পৰা কঠোর সকিয়নি প্রদান করা হল যে বাবা রামদেবর বিরুদ্ধে ব্যবস্থা গ্রহণ করব সর্বোচ্চ ন্যায়ালয়ে।